মধুৰ ফুলনিত ধনীয়ে আপোন হাতেৰে তাৰ কৃষ্ণ আজি ভাওনা সংলাপ প্ৰতিযোগিতাত মই শ্ৰী শ্ৰী ৰামপৰাজয় সীতাৰ পাতাল গমন নাটখনি সীতা চৰিত্ৰটি এটি সংলাপ উপস্থাপন কৰিবলৈ লৈছো। শান্ত হোৱা মোৰ জনগণ জানকীৰ তথ্যনিৰ নাই প্ৰয়োজন মই সীতা জনম দখলি অযোধ্যাৰ ৰাজকাৰো লেখা নাই বিধাতাই মোৰ কপালত সীতাময় চিৰ অভাগিনী মোৰ প্ৰতিফল বিধিৰ বাপ শ্ৰীৰামৰ বাবে চৈধ্য বছৰ বনবাস ললো শিৰ পাতি সেই ৰামে এদিন সতীত্বৰ ওপৰত সন্দেহ কৰিছিল অগ্নি পৰীক্ষা সমুদ্ৰৰ তীৰত পুনৰ অযোধ্যাৰ শিয়লীয়া প্ৰজাৰ কথাত সঁচা মিছা নকৰি বিচাৰ চালনাৰে ঠেলি দিছিল মোক অৰণ্যৰ মাজত সিদিনাই আছিল মোৰ মৰণি কাম্য কিন্তু লৱ কুশ ৰঘুবংশধৰ আছিল গৰ্ভত মোৰ সেয়ে মহৰ্ষি বাল্মীকিৰ কৰোণা আজিও ৰাখিছো মই মোৰ ঘৃণিত জীৱন কিন্তু কিয় কিবা দুখ কিয় হলা মোৰ প্ৰতি এনে নিৰ্মম ৰাঘৱ অযোধ্যাৰ সিংভুকীয়া প্ৰজাৰ কথাকে বেদবাণী বুলি ধৰি লৈ সঁচা মিছা নকৰি বিচাৰ কিয় দিলা তুমি মোক জমৰ যাতনা এই নেকি ৰামৰ ধৰ্ম এই নেকি ৰাম প্ৰজানুৰঞ্জন নকৰিবা চিন্তা ৰঘুমণি আজি মই শেষ ছায়া মচিম নিজৰ আই বসুমতী নাচাও মই ৰামৰ মুখ নিবিচাৰো মই ৰাজকীয় সুখ আজিৰ খন্তে মচিম মই মোৰ ছায়া অযোধ্যাই নেদেখি জানকীৰ কায়া নুশুনো ৰামৰ নাম নকৰো দৰ্শন স্থান দিয়া বসুমতী তেজিও জীৱন গুচক মোৰ কলংক লোলাত পাতালত বসুমতী মেলা পাতালত বসুমতী মেলা পাতালত বসুমতী মেলা শ্ৰদ্ধাৰ উৎপল খনিকৰদেৱৰ ৰচিত হিন্দুমণিৰ পিতৃভক্তি দশৰথৰ স্বৰ্গ উদ্ধাৰ নাটভাগী হিন্দুমণিৰ এটি সংলাপ আপোনালোকৰ আগত উপস্থাপন কৰিবলৈ লৈছো। এই ৰসটি
ছিংগিং আৰু কৰোঁ কৃষ্ণ সদায় দেখি থকাই সৰজু নদীখনি প্ৰতিদিনে নৈপৰ ৰূপত প্ৰতিভাত হৈ সন্মুখত মোৰ কলো কলো সৰজুৰ ফুলনিত ধনিয়ে এক অপূৰ্ব সাংগীতিক মূৰ্ছনাৰ কৰিছে সৃষ্টি আহা যেনেই চাওঁ দেখা পাওঁ প্ৰকৃতিৰ ৰূপ মনোহৰ নদীৰ তলিয়লি প্ৰচণ্ড কণ কণ বালিমাহী চৰাইবোৰে বলুকাত অপূৰ্ব ভাস্কৰ্য কৰিছে সৃষ্টিত হে প্ৰভু তোমাৰ কে যে বিনন্দা সৃষ্টি দেখে সৰজুৰ নান্দনিক ৰূপ জাগতিক জীৱনৰ প্ৰতি মোহবিষ্ট হ'ব খোজে মোৰ এই সাত্বিক ব্ৰাহ্মণ্যৰ জীৱন কিন্তু এয়া যে আমাৰ বাবে সুদূৰ পৰাহৰ অন্ধ পিতা মাতাৰ দায়িত্ব এতিয়া আমাৰ হাতত জীৱনৰ সৰু সময় তেওঁলোকৰ শুশ্ৰূষাতেই যায় নিজৰ বাবে ভাবিবলৈ আখৰিয়ে নাই তথাপিতো সুখী মই লাভ কৰি পিতা মাতাৰ চৰণ ছায়া কিবা কিবি ভাবি বহু সময় অবাবতে কৰিলো ব্যয় যাওঁ জল লৈ ঘূৰি যাওঁ আমাৰ আশ্ৰমে আপেক্ষিছে পিতা মাতাই অধীৰ আগ্ৰহেৰে ধন্যবাদ নমস্কাৰ মোৰ নাম দীপ ফুকন মই আজি নিৰিংগ মুৰাৰী হিৰণাক্ষ বচন গাব লৈছো অস্থিৰ নকবা দাদা অচিৰতে জননীৰ বৈ ব্ৰহ্ম হনুমান হুহুংকাৰী স্বাৰ্থপৰী দেৱ পুৰন্দৰী আপোন হাতেৰে তাৰ ৰচিছে মৰণৰ বেদী নাক নৰ দক্ষ ৰক্ষ আকাশে পাতাল ধ্বংস কৰি এক নিমিষতে ধ্বংস কৰি স্বৰ্গ মত্য বিশাল বিশ্বক নতুন সৃষ্টির বই মেলেম পাতনি মহাতন হজমুর তুরন্তে বিপুল বাহিনী প্রথমে স্বর্গ জয় করি ভরিরে মুহারি অতিথির জম্রতা জমদণ্ড হাতে তুলি লই দেব শূন্য বই করিম স্বর্গতে ধন্যবাদ